মই বিৰাট আশাবাদী গুৱাহাটীবাসী ৰাইজে খুব সুন্দৰকৈ আমাৰ কেন্দ্ৰটো আদৰি ল'ব। আৰু আমি এটা কথা 100% গেৰাণ্টি দি ক'ব পাৰিম যে সন্তানসকলৰ হাতৰ পৰা আমি মোবাইল ফোন আঁতৰাই দিম আৰু তেওঁলোকৰ স্মৃতিশক্তি, মনোযোগ ক্ষমতা, ধৈৰ্য শক্তি বাঢ়িব, এইটো কোনো সন্দেহ নাই। আৰু তেওঁলোকে কিছুমান সংস্কাৰ শিকিব কিন্তু এই কেন্দ্ৰটোৰ জৰিয়তে। আমি সেইখিনিৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰিছোঁ আৰু আজি নিজকে মই বহুত সৌভাগ্যৱান বুলি ভাবিছোঁ। অসমৰ জনপ্ৰিয় অভিনেত্ৰী আইমী বৰুৱা ডাঙৰীয়ানীয়ে আমাৰ অনুষ্ঠানটো শুভ উন্মোচন কৰিলে। মই বিৰাট আশাবাদী গুৱাহাটীবাসী ৰাইজে খুব সুন্দৰকৈ আমাৰ কেন্দ্ৰটো আদৰি ল'ব। আৰু আমি এটা কথা 100% গেৰাণ্টি দি ক'ব পাৰিম যে সন্তানসকলৰ হাতৰ পৰা আমি মোবাইল ফোন আঁতৰাই দিম আৰু তেওঁলোকৰ স্মৃতিশক্তি, মনোযোগ ক্ষমতা, ধৈৰ্য শক্তি বাঢ়িব, এইটো কোনো সন্দেহ নাই। আৰু তেওঁলোকে কিছুমান সংস্কাৰ শিকিব কিন্তু এই কেন্দ্ৰটোৰ জৰিয়তে। আমি সেইখিনিৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰিছোঁ আৰু আজি নিজকে মই বহুত সৌভাগ্যৱান বুলি ভাবিছোঁ। অসমৰ জনপ্ৰিয় অভিনেত্ৰী আইমী বৰুৱা ডাঙৰীয়ানীয়ে আমাৰ অনুষ্ঠানটো শুভ উন্মোচন কৰিলে। মই বিৰাট আশাবাদী গুৱাহাটীবাসী ৰাইজে খুব সুন্দৰকৈ আমাৰ কেন্দ্ৰটো আদৰি ল'ব। আৰু আমি এটা কথা 100% গেৰাণ্টি দি ক'ব পাৰিম যে সন্তানসকলৰ হাতৰ পৰা আমি মোবাইল ফোন আঁতৰাই দিম আৰু তেওঁলোকৰ স্মৃতিশক্তি, মনোযোগ ক্ষমতা, ধৈৰ্য শক্তি বাঢ়িব, এইটো কোনো সন্দেহ নাই। আৰু তেওঁলোকে কিছুমান সংস্কাৰ শিকিব কিন্তু এই কেন্দ্ৰটোৰ জৰিয়তে। আমি সেইখিনিৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰিছোঁ আৰু আজি নিজকে মই বহুত সৌভাগ্যৱান বুলি ভাবিছোঁ। অসমৰ জনপ্ৰিয় অভিনেত্ৰী আইমী বৰুৱা ডাঙৰীয়ানীয়ে আমাৰ অনুষ্ঠানটো শুভ উন্মোচন কৰিলে।